Hello my dear friends, Best Exam Guide YouTube channel অন্য একটি ভিডিওলে আপোনালোকক আন্তৰিক স্বাগতম জনাইছো। আজিৰ ভিডিওৰ বিষয়বস্তু ইণ্ডিয়ান কনস্টিটিউশন। ভাৰতীয় সংবিধানৰ বিভিন্ন বৈশিষ্ট্যসমূহ কোন দেশৰ সংবিধানৰ পৰা ধাৰ কৰা হৈছে এই বিষয়ে আজিৰ ভিডিওত কেইটামান অতি দৰকাৰী প্ৰশ্ন উত্তৰ আলোচনা কৰা হৈছে, লগতে এই বিষয়ে কিছু বিতংকৈ আলোচনা কৰা হৈছে। আজিৰ বিষয়বস্তু যিকোনো কম্পিটিটিভ এক্সাম অসম চৰকাৰ বা কেন্দ্ৰীয় চৰকাৰ বিভিন্ন পৰীক্ষাৰ বাবে অতি গুৰুত্বপূৰ্ণ। বিশেষকৈ বৰ্তমান সময়ত যিসকল বন্ধু বান্ধৱীয়ে আসাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট এক্সাম DME, TET, CTET, আসাম পুলিচ AB, UB এনেধৰণৰ পৰীক্ষাৰ বাবে প্ৰস্তুতি চলাই আছে, আপোনালোকৰ বাবে আজিৰ ভিডিঅ'টি অতিকৈ গুৰুত্বপূৰ্ণ। গতিকে স্কিপ নকৰাকৈ সম্পূৰ্ণকৈ চাব বুলি অনুৰোধ জনালোঁ। লগতে আপোনালোকে এটি বিনম্ৰ অনুৰোধ, যদি প্ৰথমবাৰৰ বাবে আমাৰ চেনেল চাই আছে, আমাৰ চেনেলৰ বিষয়বস্তু ইয়াৰ উপস্থাপনা আপোনালোকে ভাল পায়, তেন্তে চেনেলটি ছাবস্ক্ৰাইব কৰিবলৈ আশা থাকিলে ভিডিঅ'সমূহ লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব। আহকচোন বাৰু আজিৰ বিষয়বস্তু বিতংকৈ জানি লওঁ। আমি নিশ্চয় সকলোৱে জানো যে ভাৰতৰ সংবিধানখন হৈছে বিশ্বৰ দীৰ্ঘতম লিখিত সংবিধান। কনষ্টিটিউশ্যন অফ ইণ্ডিয়া ইজ দ্য লাৰ্জেষ্ট ৰিটেন কনষ্টিটিউশ্যন ইন দ্য ৱৰ্ল্ড। কনষ্টিটিউশ্যন অফ ইণ্ডিয়া ৱাজ এডপ্টেড অন, ভাৰতৰ সংবিধানখন কেতিয়া গৃহীত হৈছিল? 26 নৱেম্বৰ 1949 চন। আৰু এই সংবিধানখন কেতিয়াৰ পৰা কাৰ্যকৰী বা বলবৎ হৈছিল? Constitution of India was enacted or implemented on 26th of January 1950. 1950 চনৰ 26 জানুৱাৰীৰ পৰা ভাৰতীয় সংবিধানখন কাৰ্যকৰী বা বলবৎ কৰা হৈছিল। ভাৰতৰ সংবিধানখন প্ৰস্তুত কৰোঁতে সৰ্বমুঠ সময় লৈছিল প্ৰায় 3 বছৰ, 2 বছৰ 11 মাহ 18 দিন, 2 years 11 months and 18 days. Permanent Chairman of the Constituent Assembly, সংবিধান সভাৰ স্থায়ী সভাপতি কোন আছিল? ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদ। খচৰা সমিতিৰ অধ্যক্ষ আছিল ডক্টৰ BR আম্বেদকাৰ। আৰু সংবিধান সভাৰ প্ৰথম অধিৱেশনৰ সভাপতি আছিল ডক্টৰ সচিদানন্দ সিনহা। সংবিধান সভাৰ প্ৰথম অধিৱেশন বহিছিল 9 ডিচেম্বৰ 1946 চন। প্ৰথম যিটো অধিৱেশন তাত সভাপতি আছিল ডক্টৰ সচিদানন্দ সিনহা, আৰু সেই অধিৱেশনতে ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদক সংবিধান সভাৰ স্থায়ী সভাপতি হিচাপে নিযুক্তি দিয়া হৈছিল, বাছনি কৰা হৈছিল। ভাৰতীয় যিটো মূল সংবিধান আছিল, সেই সংবিধানত 395টা অনুচ্ছেদ আছিল, আৰু বৰ্তমান সময়ত 104 নম্বৰ সংবিধান সংশোধন হোৱালৈকে ভাৰতীয় সংবিধানৰ 448টা অনুচ্ছেদ আছে, 448 আৰ্টিকলছ আছে। এই সংখ্যা কম বেছি হ'ব পাৰে, যিহেতু আপোনালোকক 104 নম্বৰ সংবিধান সংশোধনলৈকে দিয়া সংযোগ কৰা হৈছে। ভাৰতীয় সংবিধানৰ মূল সংবিধানত 22টা খণ্ড আছিল, আৰু বৰ্তমান এই খণ্ডৰ সংখ্যা হৈছে 25টা, 25। আৰু মূল সংবিধানত অনুসূচী আছিল 8টা, আৰু বৰ্তমান এই অনুসূচীৰ সংখ্যা, চিডিউলছৰ সংখ্যা হৈছে 12টা। প্ৰথম প্ৰশ্ন, ফাণ্ডামেণ্টেল ৰাইটছ আৰ বৰোড ফ্ৰম দ্য কনষ্টিটিউশ্যন অফ হুইচ কাণ্ট্ৰি? আমাৰ সংবিধান মৌলিক অধিকাৰ আছে, আমি নিশ্চয় জানো মৌলিক অধিকাৰ। এই মৌলিক অধিকাৰ ধাৰণাটো কোনখন দেশৰ সংবিধানৰ পৰা লোৱা হৈছে? আমাক বিকল্প হৈছে ৰাছিয়া, আমেৰিকা যুক্তৰাষ্ট্ৰ, অষ্ট্ৰেলিয়া, নিউজিলেণ্ড, আৰু শুদ্ধ উত্তৰ হৈছে আমেৰিকা যুক্তৰাষ্ট্ৰ। অপশ্যন বি আমাৰ কাৰণে শুদ্ধ উত্তৰ। বৰোড ফিচাৰ ফ্ৰম দ্য US কনষ্টিটিউশ্যন, আমাৰ দেশে আমেৰিকা যুক্তৰাষ্ট্ৰৰ সংবিধানৰ কি কি বৈশিষ্ট্য ধাৰ কৰিছে তাৰ এটা তালিকা আমি এটা জানি লওঁ। ফাণ্ডামেণ্টেল ৰাইটছ, মৌলিক অধিকাৰ ধাৰ কৰিছে আমেৰিকাৰ সংবিধানৰ পৰা। আমেৰিকাৰ যিটো ৰাষ্ট্ৰপতিৰ ধাৰণা, এয়া আমেৰিকাৰ পৰা লোৱা হৈছে। আৰু এটা হৈছে ইম্পিচমেণ্ট অফ প্ৰেচিডেণ্ট, জাজেছ অফ দ্য সুপ্ৰিম কোৰ্ট এণ্ড হাই কোৰ্টছ, ৰাষ্ট্ৰপতি, উচ্চতম ন্যায়ালয় বা উচ্চ ন্যায়ালয়ৰ বিচাৰপতিসকলক মহা অভিযোগৰ দ্বাৰা অপসাৰণ, এই ধাৰণাটিও আমেৰিকাৰ সংবিধানৰ পৰা লোৱা হৈছে। আমি নিশ্চয় সকলোৱে জানো যে ভাৰতৰ ৰাষ্ট্ৰপতি, উচ্চতম ন্যায়ালয় বা উচ্চ ন্যায়ালয়ৰ যিবিলাক বিচাৰপতি আছে তেওঁলোকক আমি অপসাৰণৰ এটাই পদ্ধতি আছে, তাক ইম্পিচমেণ্ট বুলি কোৱা হয়, বা অসমীয়াত ক'লে মহা অভিযোগ। এই ধাৰণাটি আমেৰিকা যুক্তৰাষ্ট্ৰৰ সংবিধানৰ পৰা লোৱা হৈছে। প্ৰস্তাৱনা যিটো প্ৰিএম্বল, এই ধাৰণাটিও আমেৰিকা যুক্তৰাষ্ট্ৰৰ সংবিধানৰ পৰা লোৱা হৈছে। পোষ্ট অফ দ্য ভাইচ প্ৰেচিডেণ্ট, উপ ৰাষ্ট্ৰপতি পদ, এই ধাৰণাটিও আমেৰিকা যুক্তৰাষ্ট্ৰৰ সংবিধানৰ পৰা লোৱা হৈছে। ইণ্ডিপেণ্ডেঞ্চ অফ জুডিচিয়াৰী এণ্ড জুডিচিয়েল ৰিভিউ, ন্যায়ালয়ৰ স্বাধীনতা আৰু ন্যায়িক সমীক্ষা, এই যিমানটা ধাৰণা ইয়াত উল্লেখ কৰা হৈছে এই শ্লাইডত, এই প্ৰত্যেকটো ধাৰণা আমেৰিকা যুক্তৰাষ্ট্ৰৰ সংবিধানৰ পৰা লোৱা হৈছে। ফাণ্ডামেণ্টেল ৰাইটছ ইন ব্ৰিফ, ভাৰতৰ যিখিনি মৌলিক অধিকাৰ আছে তাৰে চমুকৈ আমি এবাৰ জানি লওঁ।
ভাৰতীয় সংবিধানৰ খণ্ড নম্বৰ 3 মৌলিক অধিকাৰৰ বিষয়ে উল্লেখ আছে পাৰ্ট 3 অফ দ্য ইণ্ডিয়ান কনষ্টিটিউশ্যন ডিলছ উইথ দ্য ফাণ্ডামেণ্টেল ৰাইটছ আৰ্টিকল কিমান নম্বৰ পৰা কিমান আৰ্টিকললৈকে মৌলিক অধিকাৰৰ বিষয়ে উল্লেখ আছে 12 নম্বৰ আৰ্টিকল নম্বৰ 12 পৰা 35 লৈকে ফাণ্ডামেণ্টেল ৰাইটছ বা মৌলিক অধিকাৰৰ বিষয়ে উল্লেখ আছে ভাৰতীয় সংবিধানত মূলত 7টা মৌলিক অধিকাৰৰ বিষয়ে উল্লেখ আছিল আৰু বৰ্তমান সময়ত মৌলিক অধিকাৰৰ সংখ্যা হৈছে 6টা ৰাইট টু প্ৰপাৰ্টি এটা সময় কি আছিল মৌলিক অধিকাৰ আছিল বৰ্তমান এই ৰাইট টু প্ৰপাৰ্টি আৰ্টিকল 308 সংযোগ কৰা হৈছে আৰু এই ইয়াক 44th এমেণ্ডমেণ্ট 1978 ত ই বৰ্তমান ফাণ্ডামেণ্টেল ৰাইটছ নহয় বৰ্তমান এই লিগেল ৰাইটছ হয় আইনগত অধিকাৰ হয় এনে চাওক যে বৰ্তমান যি 6টা মৌলিক অধিকাৰ আছে সেইবিলাক কি হয় ৰাইট টু ইকুৱেলিটি বা সমতাৰ অধিকাৰ আৰু ইয়াক ৰিলেটেড আৰ্টিকল হৈছে আৰ্টিকল 14 পৰা 18 এইখিনিত কি আছে সমতাৰ অধিকাৰৰ বিষয়ে উল্লেখ আছে আৰ্টিকল 19 পৰা 22 লৈকে আছে ৰাইট টু ফ্ৰীডম বা স্বাধীনতাৰ অধিকাৰৰ বিষয়ে উল্লেখ আছে আৰ্টিকল 23 এণ্ড 24 শোষণৰ বিৰুদ্ধে অধিকাৰ ৰাইট এগেইনষ্ট এক্সপ্লইটেশ্যন আৰ্টিকল 25 to 28 ৰাইট টু ফ্ৰীডম অফ ৰিলিজন ধৰ্মীয় স্বাধীনতাৰ অধিকাৰৰ বিষয়ে উল্লেখ আছে আৰ্টিকল 29 and 30 ইয়াত উল্লেখ আছে শিক্ষা আৰু সাংস্কৃতিক অধিকাৰ কালচাৰেল এণ্ড এডুকেশ্যনেল ৰাইটছ আৰু আৰ্টিকল 32 ৰাইট টু কনষ্টিটিউশ্যন ৰিমেডিজ বা সাংবিধানিক প্ৰতিকাৰ অধিকাৰ এই বিষয়ে উল্লেখ আছে আৰু ডক্টৰ বি আৰ আম্বেদকাৰে ৰাইট টু কনষ্টিটিউশ্যন ৰিমেডিজ এই যিটো মৌলিক অধিকাৰ ইয়াক কোৱা ডক্টৰ বি আৰ আম্বেদকাৰ কৈছে ভাৰতীয় সংবিধানৰ আত্মা বুলি কৈছে সোল অফ দ্য ইণ্ডিয়ান কনষ্টিটিউশ্যন বুলি কোৱা হৈছে পৰৱৰ্তী প্ৰশ্ন ডিৰেক্টিভ প্ৰিন্সিপলছ অফ ষ্টেট পলিচি বা DPSP আৰ বৰড ফ্ৰম দ্য কনষ্টিটিউশ্যন অফ হুইচ কাণ্ট্ৰি ৰাষ্ট্ৰ পৰিচালনাৰ নিৰ্দেশাত্মক নীতিৰ ধাৰণাটো কোন দেশৰ সংবিধানৰ পৰা লোৱা হৈছে বিকল্প আমাক দি আছে কানাডা ফ্ৰান্স আয়াৰলেণ্ড ছুইজাৰলেণ্ড এই প্ৰশ্ন প্ৰায়ে দিয়া থাকে ইয়াৰ শুদ্ধ উত্তৰটি হৈছে আয়াৰলেণ্ডৰ যিটো সংবিধান আছে তাৰ পৰা এই ডিৰেক্টিভ প্ৰিন্সিপলছ অফ ষ্টেট পলিচি বা ৰাষ্ট্ৰ পৰিচালনাৰ নিৰ্দেশাত্মক নীতিৰ ধাৰণাটো লোৱা হৈছে পৰৱৰ্তী প্ৰশ্ন বৰড ফিচাৰ্ছ ফ্ৰম আইৰিছ কনষ্টিটিউশ্যন আয়াৰলেণ্ডৰ যিটো সংবিধান আছে তাৰ পৰা ভাৰতীয় সংবিধানে কি বৈশিষ্ট্য ধাৰ কৰিছে ইতিমধ্যে আমি গম পালোঁ ৰাষ্ট্ৰ পৰিচালনাৰ নিৰ্দেশাত্মক নীতি বা ডিৰেক্টিভ প্ৰিন্সিপলছ অফ ষ্টেট পলিচি এয়া ধাৰ কৰিছে ইলেকশ্যন অফ দ্য প্ৰেচিডেণ্ট ভাৰতৰ ৰাষ্ট্ৰপতিৰ যি নিৰ্বাচন প্ৰক্ৰিয়া এয়া আয়াৰলেণ্ডৰ সংবিধানৰ পৰা লোৱা হৈছে নমিনেশ্যন অফ দ্য মেম্বাৰ্ছ টু দ্য ৰাজ্যসভা ৰাজ্যসভালৈ মনোনীত সদস্য এই ধাৰণাটো আয়াৰলেণ্ডৰ সংবিধানৰ পৰা লোৱা হৈছে আমি নিশ্চয় সকলোৱে জানো যে ৰাজ্যসভাৰ মুঠ সদস্য আছিল 250 তাৰে 238 জন ইলেক্টেড হয় আৰু 12 জন ভাৰতৰ ৰাষ্ট্ৰপতিয়ে মনোনীত কৰে সেই মনোনীত সদস্যৰ যিটো ধাৰণা এই আয়াৰলেণ্ডৰ সংবিধানৰ পৰা লোৱা হৈছে পৰৱৰ্তী প্ৰশ্ন ইণ্ডিয়ান কনষ্টিটিউশ্যন বৰোজ দ্য ফেডাৰেল ফিচাৰ ফ্ৰম দ্য কনষ্টিটিউশ্যন অফ হুইচ কাণ্ট্ৰি ভাৰতীয় সংবিধানৰ যুক্তৰাষ্ট্ৰীয় শাসন ব্যৱস্থাৰ ধাৰণাটো কোন দেশৰ পৰা লৈছে বিকল্প হৈছে চীন কানাডা জাপান অষ্ট্ৰেলিয়া আৰু ইয়াৰ শুদ্ধ উত্তৰটি হৈছে কানাডাৰ যিটো যুক্তৰাষ্ট্ৰীয় মডেল সেয়া ভাৰতত ইমপ্লিমেণ্ট কৰা হৈছে আমি জানিলোঁ এবাৰ ফ্ৰম দ্য কনষ্টিটিউশ্যন অফ কানাডা ভাৰতৰ সংবিধানে কি কানাডাৰ সংবিধানৰ ভাৰতে কি ধাৰণা ধাৰ কৰিছে ফেডাৰেশ্যন উইথ ষ্ট্ৰং চেণ্টাৰ আমাৰ কি আছে যুক্তৰাষ্ট্ৰীয় ব্যৱস্থা আছে কিন্তু আমাৰ ব্যৱস্থাটোত কি আছে কেন্দ্ৰ বেছি শক্তিশালী হয় কেন্দ্ৰীয় চৰকাৰ যিটো আমি কওঁ এডভাইজৰী জুৰিডিকশ্যন অফ দ্য সুপ্ৰিম কোৰ্ট উচ্চতম ন্যায়ালয়ৰ পৰামৰ্শদানৰ ক্ষমতা এই ধাৰণাটো কানাডাৰ সংবিধানৰ পৰা লোৱা হৈছে ৰেচিডুৱেল পাৱাৰ্ছ অফ দ্য চেণ্ট্ৰেল গভৰ্ণমেণ্ট কেন্দ্ৰীয় চৰকাৰৰ অৱশিষ্ট ক্ষমতা এই ধাৰণাটিও কানাডাৰ সংবিধানৰ পৰা লোৱা হৈছে পৰৱৰ্তী প্ৰশ্ন দ্য কনচেপ্ট অফ প্লেনিং এণ্ড ফাণ্ডামেণ্টেল ডিউটিজ আৰ বৰোড ফ্ৰম দ্য কনষ্টিটিউশ্যন অফ হুইচ কাণ্ট্ৰি পৰিকল্পনা আৰু মৌলিক কৰ্তব্যৰ ধাৰণাটো কোন দেশৰ সংবিধানৰ পৰা লোৱা হৈছে জাৰ্মান ৰাছিয়া আমেৰিকা যুক্তৰাষ্ট্ৰ আৰু ফ্ৰান্স আৰু শুদ্ধ উত্তৰটো হৈছে ৰাছিয়াৰ সংবিধানৰ পৰা এই দুটা বৈশিষ্ট্য ধাৰ কৰা হৈছে এটা হৈছে প্লেনিং বা পৰিকল্পনা আৰু এটা হৈছে ফাণ্ডামেণ্টেল ডিউটিজ মৌলিক কৰ্তব্য Which of the following concept is not borrowed from the Constitution of Australia? নিম্নলিখিত কোনটো ধাৰণা অষ্ট্ৰেলিয়াৰ সংবিধানৰ পৰা লোৱা হোৱা নাই আমাক বিকল্প দি আছে জইণ্ট সেশন অফ লোকসভা এণ্ড ৰাজ্যসভা সংসদৰ যুটীয়া অধিৱেশন লোকসভাৰ ৰাজ্যসভাৰ যিটো যুটীয়া অধিৱেশন কনকাৰেণ্ট লিষ্ট বা সমৱৰ্তী সূচী ৰুল অফ ল আইনৰ সমব্যৱহাৰ এণ্ড নান অফ দ্য এবাভ ওপৰ এটাও নহয় এই ইয়াতে কৈছে কোনটো লোৱা হোৱা নাই ইয়াত চাওক ৰুল অফ ল যিটো আছে এয়া আচলতে ইংলেণ্ডৰ সংবিধানৰ পৰা লোৱা হৈছে ৰুল অফ ল মানে হৈছে আইনৰ সমব্যৱহাৰ বা আইনৰ দৃষ্টিত সমব্যৱহাৰ
ইয়াত চাওক ইট ইজ বৰোড ফ্ৰম দ্য ব্ৰিটিছ কনষ্টিটিউশ্যন এয়া আচলতে ইংলেণ্ডৰ বা ব্ৰিটিছ সংবিধানৰ পৰা আচলতে এয়া লোৱা হৈছে Question number 6 the concept borrowed liberty equality and fraternity has been borrowed from the constitution of স্বাধীনতা সমতা আৰু সংহতিৰ ধাৰণাটো কোন দেশৰ সংবিধানৰ পৰা লোৱা হৈছে ফ্ৰান্স সাউথ আফ্ৰিকা জাপান এণ্ড কানাডা শুদ্ধ উত্তৰ হৈছে ফ্ৰান্সৰ সংবিধানৰ পৰা এই তিনিটা বৈশিষ্ট্য লোৱা হৈছে লিবাৰ্টি স্বাধীনতা ইকুৱেলিটি সমতা এণ্ড ফ্ৰেটাৰ্নিটি আৰু সংহতি পৰৱৰ্তী প্ৰশ্ন Which of the following concept is not borrowed from the British Constitution? নিম্নলিখিত কোনটো ধাৰণা ব্ৰিটিছ সংবিধানৰ পৰা লোৱা হোৱা নাই এটা নট কোনটো লোৱা হোৱা নাই সেইটো আমি বাছিব লাগে ল মেকিং প্ৰচিডিউৰ আইন প্ৰস্তুত প্ৰণালী ফাণ্ডামেণ্টেল ৰাইটছ মৌলিক অধিকাৰ স্পিকাৰ এণ্ড হিজ ৰুল অধ্যক্ষ আৰু তেওঁৰ ভূমিকা পাৰ্লিয়ামেণ্টাৰী ডেম'ক্ৰেচি আমি জানো যে পাৰ্লিয়ামেণ্টাৰী ডেম'ক্ৰেচি বা সংসদীয় গণতন্ত্ৰৰ ধাৰণাটো ব্ৰিটিছ সংবিধানৰ পৰা লোৱা হৈছে বা ব্ৰিটিছৰ পৰা লোৱা হৈছে স্পিকাৰ এণ্ড ইটছ ৰুল এয়াও লোৱা হৈছে এণ্ড ল মেকিং প্ৰচিডিউৰ আইন প্ৰস্তুত প্ৰণালী এয়াও লোৱা হৈছে কেৱল ফাণ্ডামেণ্টেল ৰাইটছৰ ধাৰণাটো ব্ৰিটিছ সংবিধানৰ পৰা লোৱা হোৱা নাই এই ধাৰণাটি আমি ইতিমধ্যে পঢ়িছোঁৱেই মৌলিক অধিকাৰ ধাৰণাটো আমেৰিকা যুক্তৰাষ্ট্ৰৰ সংবিধানৰ পৰা লোৱা হৈছে ফাণ্ডামেণ্টেল ৰাইটছ আৰ বৰোড ফ্ৰম দ্য US Constitution Question number 8 The emergency provision of the Indian Constitution has been borrowed from the Dutch Constitution ভাৰতৰ ৰাষ্ট্ৰপতিৰ জৰুৰীকালীন হ'ব লাগিছিল ক্ষমতাৰ ধাৰণাটো কোন দেশৰ সংবিধানৰ পৰা লোৱা হৈছে বিকল্পমুখ দিছে অষ্ট্ৰেলিয়া ফ্ৰান্স কানাডা জাৰ্মান শুদ্ধ উত্তৰ হ'ব জাৰ্মান দেশৰ সংবিধানৰ পৰা ইমাৰ্জেঞ্চি পাৱাৰ অফ দ্য প্ৰেচিডেণ্ট এই ক্ষমতাটি লোৱা হৈছে ধাৰ কৰা হৈছে Question number 9 The republic system of the Indian Constitution has been borrowed from the Dutch Constitution ভাৰতৰ গণৰাজ্যৰ যিটো ধাৰণা কোন দেশৰ সংবিধানৰ পৰা লোৱা হৈছে আমি নিশ্চয় সকলোৱে জানো যে ভাৰত এখন গণৰাজ্য হয় ৰিপাব্লিক হয় কিয়নো ভাৰতৰ যিজন ৰাষ্ট্ৰৰ মুৰব্বী ৰাষ্ট্ৰপতি তেওঁ নিৰ্বাচিত প্ৰতিনিধি হয় এতিয়া যদি আমি উদাহৰণ হিচাপে ইংলেণ্ডৰ কথা কওঁ ইংলেণ্ডৰ যিজন হেড অফ দ্য কাণ্ট্ৰি যিজন ৰজা বা ৰাণী তেওঁ ইলেক্টেড হেড নহয় তেওঁ বংশানুক্ৰমিকহে পায় গতিকে ইংলেণ্ডক আমি কি নকওঁ ৰিপাব্লিক বুলি নকওঁ যি দেশৰ ৰাষ্ট্ৰৰ মুৰব্বী নিৰ্বাচিত হয় সেই দেশখনক গণৰাজ্য বুলি কোৱা হয় গতিকে আমাৰ দেশ আমাৰ যেনেকৈ বৰ্তমান ৰাষ্ট্ৰপতি আছে দ্ৰৌপদী মুৰ্মু তেখেত কি হয় নিৰ্বাচিত প্ৰতিনিধি হয় তেখেতে নিৰ্বাচন কৰা হৈছে তেওঁ কোনো বংশানুক্ৰমিকভাৱে এই পদত অধিষ্ঠিত হোৱা নাই গতিকে আমি ইয়াতে জানি লওঁ যে আমাৰ যিটো ৰিপাব্লিক ছিষ্টেম কোন দেশৰ পৰা লোৱা হৈছে জাৰ্মান ফ্ৰান্স ৰাছিয়ান কানাডা আৰু শুদ্ধ উত্তৰ হ'ব ফ্ৰান্স ভাৰতৰ যিটো গণৰাজ্যৰ ধাৰণা এয়া ফ্ৰান্স দেশৰ সংবিধানৰ পৰা লোৱা হৈছে এতিয়া আমি জানি লওঁ যে কোন দেশৰ সংবিধানৰ পৰা কি লোৱা হৈছে আপোনালোকে কাইণ্ডলি এই পেজকেইটা স্ক্ৰীনশ্বট লৈ ল'ব নতুবা নোট ডাউন কৰি ল'ব আমেৰিকা যুক্তৰাষ্ট্ৰ ইয়াতে চামাৰি কৰি দিয়া আছে যে আপোনালোকে এইখিনি যদি জানি লয় তেন্তে আপোনালোকে এই সম্পৰ্কে যিমান প্ৰশ্ন আহিব সেই সম্পৰ্কে আপোনাক সঠিক উত্তৰ কৰিব পাৰিব আমেৰিকা যুক্তৰাষ্ট্ৰৰ পৰা লোৱা হৈছে ফাণ্ডামেণ্টেল ৰাইটছ বা মৌলিক অধিকাৰ ইণ্ডিপেণ্ডেন্স অফ জুডিচিয়াৰী ন্যায়পালিকাৰ স্বাধীনতা ইম্পিচমেণ্ট অফ দ্য প্ৰেচিডেণ্ট ৰাষ্ট্ৰপতিৰ বিৰুদ্ধে মহা অভিযোগ ৰিমুভেল অফ দ্য সুপ্ৰিম কোৰ্ট এণ্ড হাই কোৰ্ট জাজেছ উচ্চতম ন্যায়ালয় বা উচ্চ ন্যায়ালয়ৰ বিচাৰপতিসকলক আঁতৰাই দিয়াৰ যিটো পদ্ধতি জুডিচিয়েল ৰিভিউ ন্যায়িক সমীক্ষা এণ্ড পোষ্ট অফ দ্য ভাইচ প্ৰেচিডেণ্ট উপৰাষ্ট্ৰপতিৰ যিটো পদ ফ্ৰান্স দেশৰ সংবিধানৰ পৰা লোৱা হৈছে ৰিপাব্লিক গণৰাজ্যৰ যিটো ধাৰণা আইডিয়েলছ অফ লিবাৰ্টি ইকুৱেলিটি এণ্ড ফ্ৰেটাৰ্নিটি ইন দ্য প্ৰিএম্বল ভাৰতৰ সংবিধানত সন্নিৱিষ্ট লিবাৰ্টি ইকুৱেলিটি আৰু ফ্ৰেটাৰ্নিটিৰ কনচেপ্টটো কোন দেশৰ পৰা লোৱা হৈছে ফ্ৰান্সৰ পৰা লোৱা হৈছে UK ব্ৰিটিছ সংবিধানৰ পৰা কি লোৱা হৈছে ৰুল অফ ল আইনৰ চকুত সকলো সমান বা আইনৰ দৃষ্টিত সকলো সমান পাৰ্লিয়ামেণ্টাৰী গভৰ্ণমেণ্ট সংসদীয় চৰকাৰ লেজিসলেটিভ প্ৰচিডিউৰ আইন প্ৰণয়ন পদ্ধতি সিংগল সিটিজেনশ্বিপ একক নাগৰিকত্ব কেবিনেট যিটো ব্যৱস্থা কেবিনেট ছিষ্টেম বাই কেমেৰেলিজিম দ্বি সদনযুক্ত সদন যেনেকৈ আমাৰ উচ্চ সদন নিম্ন সদন আছে উচ্চ সদন যেনেকৈ ভাৰতীয় সংসদৰ ক্ষেত্ৰত উচ্চ সদন হৈছে ৰাজ্যসভা নিম্ন সদন হৈছে লোকসভা এণ্ড পাৰ্লিয়ামেণ্টাৰী প্ৰিভিলেজেছ এই বৈশিষ্ট্যসমূহ ভাৰতৰ সংবিধানে কোন দেশৰ পৰা লৈছে UK কনষ্টিটিউশ্যন বা ব্ৰিটিছ কনষ্টিটিউশ্যনৰ পৰা এইখিনি লৈছে সাউথ আফ্ৰিকাৰ বা দক্ষিণ আফ্ৰিকাৰ সংবিধানৰ পৰা কি ধাৰণা লোৱা হৈছে ইলেকশ্যন অফ মেম্বাৰ্ছ অফ ৰাজ্যসভাৰ সদস্যসকলৰ নিৰ্বাচন এণ্ড প্ৰচিডিউৰ অফ এমেণ্ডমেণ্ট ইন দ্য ইণ্ডিয়ান কনষ্টিটিউশ্যন ভাৰতীয় সংবিধান সংশোধনৰ যিটো প্ৰক্ৰিয়া এয়া সাউথ আফ্ৰিকা বা দক্ষিণ আফ্ৰিকাৰ সংবিধানৰ পৰা এই ধাৰণাটি ধাৰে লোৱা হৈছে
আয়াৰলেণ্ডৰ সংবিধানৰ পৰা এই প্ৰশ্নটি খুবেই দিয়া থাকে, যেনেকৈ DPSP ডিৰেক্টেড প্ৰিন্সিপলছ অফ ষ্টেট পলিচি বা ৰাষ্ট্ৰ পৰিচালনাৰ নিৰ্দেশাত্মক নীতি, নমিনেশ্যন অফ মেম্বাৰ্ছ টু দ্য ৰাজ্যসভা, ৰাজ্যসভাৰ যিখিনি মনোনীত সদস্য থাকে, ৰাষ্ট্ৰপতিয়ে 12জন সদস্য মনোনীত কৰিব পাৰে, এণ্ড মেথড অফ ইলেকশ্যন অফ দ্য প্ৰেচিডেণ্ট, ভাৰতৰ ৰাষ্ট্ৰপতিৰ যে নিৰ্বাচন প্ৰক্ৰিয়া এই আয়াৰলেণ্ডৰ সংবিধানৰ পৰা লোৱা হৈছে। পূৰ্বৰ USSR বা বৰ্তমান যি ৰাছিয়া সেই দেশৰ সংবিধানৰ পৰা কি লোৱা হৈছে? ফাণ্ডামেণ্টেল ডিউটিছ মৌলিক কৰ্তব্যৰ ধাৰণাটো লোৱা হৈছে। আইডিয়েলছ অফ জাষ্টিছ ছ'চিয়েল ইকনমিক এণ্ড পলিটিকেল ইন দ্য প্ৰিএম্বল, ভাৰতীয় সংবিধানৰ যিটো প্ৰস্তাৱত সন্নিৱিষ্ট যিটো জাষ্টিছৰ কথা কোৱা হৈছে, ছ'চিয়েল জাষ্টিছ, ইকনমিক জাষ্টিছ এণ্ড পলিটিকেল জাষ্টিছ, এই ধাৰণাটি কোন দেশৰ পৰা লোৱা হৈছে? ফৰ্মাৰ USSR বা বৰ্তমানৰ যিটো ৰাছিয়া দেশ হয় তাৰ পৰা লোৱা হৈছে। কানাডাৰ পৰা কি লোৱা হৈছে? ফেডাৰেশ্যন উইথ এ ষ্ট্ৰং চেণ্টাৰ, কানাডাৰ পৰা লোৱা হৈছে যুক্তৰাষ্ট্ৰীয় ব্যৱস্থা, য'ত কি হ'ব? কেন্দ্ৰ চৰকাৰ শক্তিশালী হ'ব ৰাজ্য চৰকাৰতকৈ। ভেষ্টিং অফ ৰেচিডুৱেল পাৱাৰ্ছ ইন দ্য চেণ্টাৰ, অতিৰিক্ত ক্ষমতা কেন্দ্ৰ চৰকাৰৰ হাতত থাকিব। এপইণ্টমেণ্ট অফ দ্য ষ্টেট গভৰ্ণৰ্ছ বাই দ্য চেণ্টাৰ, কেন্দ্ৰৰ দ্বাৰা ৰাজ্যসমূহৰ ৰাজ্যপালৰ নিযুক্তি। এণ্ড এডভাইজাৰী জুৰিডিকশ্যন অফ দ্য সুপ্ৰিম কোৰ্ট, উচ্চতম ন্যায়ালয়ৰ পৰামৰ্শদানৰ ক্ষমতা। এই ধাৰণাটি কোন দেশৰ পৰা লোৱা হৈছে? কানাডাৰ পৰা লোৱা হৈছে। অষ্ট্ৰেলিয়াৰ পৰা কি ধাৰণা লোৱা হৈছে? কনকাৰেণ্ট লিষ্ট, সমৱৰ্তী সূচী, ফ্ৰীডম অফ ট্ৰেড, কমাৰ্চ এণ্ড ইণ্টাৰকোৰ্ছ, এণ্ড জইণ্ট ছিটিং অফ দ্য টু হাউচেছ অফ দ্য পাৰ্লিয়ামেণ্ট, সংসদৰ দুই সদনৰ যিটো যুটীয়া অধিৱেশন, এই ধাৰণাটিও অষ্ট্ৰেলিয়াৰ সংবিধানৰ পৰা লোৱা হৈছে। মোৰ বন্ধু বান্ধৱীসকল, আজিৰ ভিডিঅ'ৰ বিষয়বস্তু ইমানেই। আপোনালোকে আজিৰ বিষয়বস্তু ইয়াৰ উপস্থাপন কেনে পালে কমেণ্ট যোগে জনাবলৈ আশা থাকিল। আপোনালোকৰ বিনম্ৰ অনুৰোধ, যদি প্ৰথমবাৰৰ বাবে আমাৰ চেনেল চাই আছে, আমাৰ চেনেলটি ছাবস্ক্ৰাইব কৰি ল'ব বুলি আশা থাকিল। আৰু আজিৰ এই ভিডিঅ' সম্পূৰ্ণকৈ চোৱাৰ বাবে আপোনালোকক জনাইছোঁ অশেষ ধন্যবাদ।